শেহতীয়াভাৱে আয়ুষ্মান ভাৰতৰ অধীনত ৰোগীসকলে যি সেৱা লাভ কৰিছে সেয়া বঞ্চিত হোৱাৰ উপক্ৰম হৈছে আৰু বঙাইগাঁওকে ধৰি ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ চিকিৎসালয়ত বৰ্তমান এই আঁচনিৰ অধীনত সেই সেৱা বন্ধ হৈ থকা পৰিলক্ষিত হৈছে আৰু যাৰ কাৰণে হাহাকাৰ পৰিস্থিতি হৈছে অজ্ঞাত কাৰণত আৰু আমি জানিব পৰা মতে সেই ব্যক্তিগত চিকিৎসালয় বঙাইগাঁৱৰ যিখন আছে লোৱাৰ আছাম হস্পিটেল এণ্ড ৰিচাৰ্চ চেণ্টাৰ তেওঁলোকক কিন্তু লিখিতভাৱে কোনো ধৰণৰ নিৰ্দেশনা এতিয়ালৈকে জাৰি কৰা হোৱা নাই কিন্তু তেওঁলোকক ফোন কৰি জনোৱা হৈছে যে সাময়িকভাৱে স্থগিত ৰখা বুলি আৰু যাৰ কাৰণে যিসকল ৰোগী সাধাৰণ ৰোগীয়ে এই চিকিৎসা ব্যৱস্থা সেৱা লাভ কৰিবলৈ উপক্ৰম হৈছিলে বা তেওঁলোকে ভাবি আছিলে যে তেওঁলোকে এই সেৱা গ্ৰহণ কৰিব কিন্তু তেওঁলোকে এতিয়া সেই এসাঁজ চেঁচা পানী ঢলা পৰিলক্ষিত হৈছে যাৰ কাৰণে স্বাভাৱিকতে প্ৰতিক্ৰিয়া সৃষ্টি হৈছে আৰু মোৰ সৈতে আছে এই মুহূৰ্তত কৃষক মুক্তি সংগ্ৰাম সমিতিৰ জিলা সভাপতি মহিধৰ ৰায় আৰু তেখেতৰ পৰা জানিব কি ক'ম চৰকাৰৰ যি আঁচনিখন আছিলে সেইখন সাময়িকভাৱে বন্ধ থাকিলে বা ভৱিষ্যত কি হ'ব সেয়াও কিন্তু বৰ্তমানলৈকে নিশ্চিত হোৱা নাই গতিকে কথাখন আপোনালোকে কি ধৰণে বিবেচনা কৰিছে চাওক আয়ুষ্মান কাৰ্ডখন একদম সাধাৰণ শ্ৰমিক দুখীয়া মানুহৰ এখন একদম হিয়াৰ আমুঠুৰ নিচিনা আছিল কাৰণ কিয় সেইখন লৈ কোনো ৰকম হস্পিটেলত যায় কিবা এটা যেন সকাহ পাব কিন্তু আজি সেইটো বঙাইগাঁৱত নোহোৱা হ'ল আৰু দেখিছোঁ যে মুখ্যমন্ত্ৰী ডাঙৰীয়াই প্ৰতিটো ইলেকশ্যনৰ আগত বুকু ফুণ্ডাই আপোনাৰ গল ফুলাই ফুলাই কিছুমান আপোনাৰ স্কীম আপীল কৰে কিছুমান স্কীমৰ কথা কয় কিছুমান হেৰিৰ কথা কয় আজি দেখিছোঁ কৈছিল যে যিসকল মানুহৰ কাৰ্ড থাকিব ৰেচন কাৰ্ড থাকিব প্ৰতিজন মানুহে আয়ুষ্মান কাৰ্ড পাব হয় আয়ুষ্মান কাৰ্ড দিলে কিন্তু আয়ুষ্মান কাৰ্ডে এতিয়া কাম নকৰা হ'ল খুব দুখৰ বিষয় ইলেকশ্যনৰ সময়ত এনেকুৱা কথাবিলাক কয় তাৰপিছত ইলেকশ্যন যোৱাৰ পিছত ক'ত কি হয় একো খবৰ নলয় এতিয়া দেখিব যে আপোনালোকে গম পাইছে আজি আলুৰ দাম 30 টকা 40 টকা হৈছে প্ৰতিটো বস্তুৰ দাম বাঢ়িছে শ্ৰমিক খেতিয়ক দুখীয়া মানুহসকলৰ অৱস্থা বেয়া হৈছে আজি দেখিব যে মেডিচিনৰ দাম বাঢ়িছে ডক্টৰে লিখিব লগা হৈছে যে আপোনাৰ যদি এই মেডিচিনবিলাক লিখা হয় তেতিয়াহ'লে মানুহজনে মৰিব কিনিব নোৱাৰে তেনেক্ষেত্ৰত প্ৰাইভেট হস্পিটেলত মানুহ যাই আয়ুষ্মান কাৰ্ডখনেৰে অকণমান সকাহ পাইছিল আপোনাৰ চৰকাৰী হস্পিটেলৰতো অৱস্থা বেয়াই তাত চাব লগা নাই তাত ভাবিব লগা নাই তাত গ'লে দিনৰ দিন আপোনাৰ দুদিন তিনিদিন এনে পৰি থাকিব লাগে কোনো ট্ৰিটমেণ্টৰ ব্যৱস্থা নাই তেনেক্ষেত্ৰত এতিয়া আপোনাৰ প্ৰাইভেট হস্পিটেলত আয়ুষ্মান কাৰ্ডেদি অকণমান ৰাইজে সকাহ পাইছিল এইখিনিও এতিয়া নোহোৱা হ'ব ধৰিছে বৰ দুখৰ বিষয় অতি সোনকালে এই আয়ুষ্মান কাৰ্ডখনৰ প্ৰকৃত ব্যৱস্থা কৰক আৰু ইয়াৰ উপকাৰিতা ৰাইজে অতি সোনকালে পাব লাগে।